এয়া হৈছে বেগেনা আৰু কাস্কল এটা কাস্কল আৰু দুটা বেগেনা কাটি ললো পিয়াজ জলকীয়া আৰু ডাঙৰ মাছ দুপিচ লৈছো মাছ দুপিচ এতিয়া ভাজি ললো অকণমান ৰঙচুৱাকৈ ভাজি লম মাছ ভজা হৈ গ'ল এতিয়া একেখন কেৰাহীতে অকণমান জিৰা গুটি দিছোঁ তেলত এতিয়া মই ইয়াতে পিঁয়াজ আৰু কেঁচা জলকীয়াকেইটা দি দিলোঁ এতিয়া ইয়াত কাটি লোৱা বেঙেনা আৰু কাচকল কেইডোখৰ দি দিছোঁ ধুনীয়াকৈ তেলৰ লগত মিলাই ল'ব তেলটো শুকাই গৈছে কাৰণ কেলৈ কাচকলেও বহুত তেল শুহি লয় আৰু বেঙেনাখিনিও তেলটো শুহি ল'লে এতিয়া মই নিমখ হালধি দিলোঁ আৰু এয়া হৈছে নিমখ বেছি মছলা মই ব্যৱহাৰ নকৰোঁ অকল নিমখ হালধি আৰু পিঁয়াজ জিৰা জলকীয়া দিয়ে বনাম আৰু শেষৰফালে মই অকণমান জালুকৰ গুড়ি দিম এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিলোঁ অতি চিম্পল ৰেচিপি হয় এনেকৈ বনাই খাবলৈ খুব টেষ্টি হয় বেঙেনা কাচকল আপোনালোকে কাচকল নহ'লেও আলু এটা দিব পাৰে মই আজি কাচকল দি বনাই দেখালোঁ এতিয়া মাছ দুপিচ দি দিলোঁ এয়া হৈছে এক চামুচ জালুকৰ গুড়ি গোটেইখিনি ভালদৰে মিলাই ল'ম এতিয়া ধুনীয়াকৈ আপোনালোকে এইখিনি মিলাই ল'ব খুব জ্বলা হ'ব এতিয়া আকৌ 5 মিনিটৰ কাৰণে মই অলপ সময় বনাই থাকিম এয়া আমাৰ ৰেডি হৈ গ'ল বেঙেনা আৰু মাছ জ্বলা দিয়া